নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক নিয়োগ আসাম চেনেললৈ স্বাগতম জনাইছোঁ। আমি এই চেনেলটোত অসমৰ সকলোবিলাক নিয়োগ আৰু শিক্ষা সম্পৰ্কীয় সকলোবিলাক খবৰ আগলৈ আপোনালোকৰ মাজলৈ আগবঢ়াই যাম। সকলোবিলাক খবৰ আগলৈ এনেদৰে পাই থাকিবলৈ নিয়োগ আসাম চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আৰু লগতে বেল আইকনটি টিপি দিয়ক। ভিডিঅ'টি আপুনি শেষলৈকে চাব, তেতিয়া আপুনি ভালদৰে বুজি ল'ব পাৰিব। ব'লক আমি আজিৰ নিয়োগ বাতৰিটো চাই লওঁ। চাওক, আজিৰ ইয়াৰ নিয়োগ বাতৰিটো আহিছে চিফ ইন্সপেক্টৰ অফ ফেক্টৰিজ আসামৰ ফালৰ পৰা। ব'লক আমি ইয়াৰ পদ আৰু অন্যান্যবিলাক বিতংভাৱে চাই লওঁ। চাওক, ইয়াৰ প্ৰথম পদটিৰ নাম হৈছে লোৱাৰ ডিভিজন এচিষ্টেণ্ট জোনেল ফেক্টৰী অফিচ ডিব্ৰুগড়। চাওক, ইয়াত পদৰ সংখ্যা আছে এটা আৰু ইয়াত দৰমহা, ইয়াত দৰমহা হৈছে পে'মেণ্টটো 14,000 টকাৰ পৰা 49,000 টকালৈকে আৰু লগতে গেট পে আছে 6,200 টকা। আৰু চাওক, ইয়াৰ দ্বিতীয় পদটিৰ নাম হৈছে লোৱাৰ ডিভিজন এচিষ্টেণ্ট ডিষ্ট্ৰিক্ট ফেক্টৰী অফিচ নগাঁও। আৰু চাওক, ইয়াত মুঠ পদৰ সংখ্যা হৈছে এটা আৰু চাওক দৰমহা, এই পদটিৰ কাৰণে দৰমহা চাওক পে'মেণ্টটো 14,000 টকাৰ পৰা 49,000 টকালৈকে আৰু লগতে গেট পে আছে 6,200 টকা। আৰু চাওক বয়স, এই পদকেইটাৰ কাৰণে বয়স বিচাৰিছে চাওক কেন্দিডেটজন 18 বছৰ বয়সৰ পৰা 38 বছৰ বয়সলৈকে যোগ্য প্ৰাৰ্থীসকলে আবেদন কৰিব পাৰিব। আৰু চাওক এই পদকেইটাৰ কাৰণে শিক্ষাগত অৰ্হতা এনেধৰণৰ বিচাৰিছে চাওক কেন্দিডেটজন যিকোনো এটা বিষয়ত স্নাতক হ'ব লাগিব আৰু চাওক মিনিমাম 45% মাৰ্কছ হ'ব লাগিব আৰু চাওক কেন্দিডেটজনৰ 6 মাহৰ কম্পিউটাৰ ডিপ্ল'মা চাৰ্টিফিকেট থাকিব লাগিব। আৰু চাওক আপুনি আবেদন যিহেতু ডাকযোগে কৰিব লাগিব, ডাকযোগে আবেদন কৰোঁতে আপুনি আবেদনৰ লগত গাঁঠি দিব লগা নথিসমূহ হৈছে এনেধৰণৰ। চাওক আপুনি সকলোবিলাক নথি আপুনি দিব লাগিব, অল চাৰ্টিফিকেট আৰু এটা ভেলিড এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন কাৰ্ড আপুনি লগত দিব লাগিব। আৰু চাওক দুকপি শেহতীয়া পাছপোৰ্ট চাইজৰ ৰঙীন ফটোগ্ৰাফ দিব লাগিব। আৰু চাওক এটা আপুনি সৰু খাম দিব লাগিব, চাওক চাইজ হৈছে 22x10 cm। তাত আপুনি নিজৰ এড্ৰেছ লিখি তাত আপুনি 5 টকা ডাক টিকট লগাই পঠাব লাগিব। যদি আপুনি PWD কেণ্ডিডেট হয় তেনেহ'লে আপুনি PWD চাৰ্টিফিকেট দিব লাগিব। আৰু চাওক আপুনি ডিক্লেৰেশ্যন ফৰ্ম এই আপুনি দিব লাগিব, আপুনি ডাউনলোড কৰি মেলি সেই ফৰ্মখন আপুনি ফিল আপ কৰি দিব লাগিব। চাওক ফৰ্মখন পাব আপুনি www.cifLabor.assam.gov.in। আৰু চাওক আপুনি আবেদনৰ লগত সকলোবিলাক নথি আপুনি জেৰক্স দিব লাগিব অল চাৰ্টিফিকেটৰ লগত। আৰু চাওক আবেদন জমা দিয়া অন্তিম তাৰিখ হৈছে 15/9/2020। আৰু চাওক আপুনি আবেদনখন চাওক ষ্টেণ্ডাৰ্ড ফৰ্মত আপুনি ফৰ্ম ফিল আপ কৰি আপুনি আবেদন কৰিব লাগিব। আৰু চাওক আপুনি আবেদন কেনেকৈ কৰিব, আবেদন যিহেতু ডাকযোগে লোৱা হ'ব, আবেদন ডাকযোগে লওঁতে আবেদনৰ ডাক ঠিকনা হৈছে 2D চিফ ইন্সপেক্টৰেট অফ ফেক্টৰিজ আসাম বেটকোচি লখৰা গুৱাহাটী 7-8-1-0-4-0। আপুনি চাওক আপুনি এই ডাক ঠিকনাটোলৈকে আপুনি যদি আপুনি এই পদকেইটাৰ কাৰণে আগ্ৰহী আৰু যোগ্য হয় তেতিয়া আপুনি এই ডাক ঠিকনাটোলৈ আপুনি আপোনাৰ এপ্লিকেশ্যন পঠাব লাগিব। আৰু চাওক এইটো হৈছে অফিচিয়েল এডভাৰ্টাইজমেণ্ট, চাওক এই অফিচিয়েল এডভাৰ্টাইজমেণ্টেই আৰু এই গোটেই পষ্টটি আপুনি আমাৰ অফিচিয়েল ৱেবছাইট www.niyugassam.net লিখিত আকাৰে আছে। আপুনি আমাৰ অফিচিয়েল ৱেবছাইটলৈ আহি এই গোটেই পষ্টটি এবাৰ চেক কৰি চাব পাৰে। আপুনি আমাৰ অফিচিয়েল ৱেবছাইটৰ লিংক ভিডিঅ' ডেছক্ৰিপশ্যনত পাই যাব। তেনেহ'লে বন্ধু বান্ধৱীসকল, যদি আপুনি এই পদকেইটাৰ কাৰণে আগ্ৰহী আৰু যোগ্য হয় তেনেহ'লে আপুনি আবেদন কৰিব পাৰে। আৰু চাওক আবেদনৰ অন্তিম দিন হৈছে চাওক 15/9/2020। তেনেহ'লে বন্ধু বান্ধৱীসকল, আজিৰ বাতৰিটি এইটোৱেই আছিল। আজিলৈ আপোনালোকৰ মাজৰ পৰা বিদায় মাগিছোঁ। তেনেহ'লে বন্ধু বান্ধৱীসকল, আজিলৈ বিদায় মাগিছোঁ। সকলোবিলাক নিয়োগ আৰু শিক্ষা সম্পৰ্কীয় সকলোবিলাক খবৰ আগলৈ এনেদৰেই আমি আগবঢ়াই যাম। সকলোবিলাক খবৰ আগলৈ এনেদৰেই পাই থাকিবলৈ নিয়োগ আসাম চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আৰু লগতে বেল আইকনটি টিপি দিয়ক। আৰু ভিডিঅ'টি লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটি ছাবস্ক্ৰাইব কৰি দিয়ক। ধন্যবাদ। জয় আই অসম।